ৰাম এহি হেতু দ্বাদশ কৰিলাই আৰম্ভ কলিৰ প্ৰভাৱে প্ৰজা শুইবে দুষ্ট দম্ভ তাহাক কৃপায়ে কৈলা মহামুনি শুকে অতিকাৰ সন্মত হবে কহিলা উৎসুকে পুছে পৰীক্ষিতে শুকমুনিত সংশয় যদু বংশ বিভূষণ কৃষ্ণ কৃপাময় বৈকুণ্ঠক গৈলা পাছে প্ৰচাৰী চৰিত্ৰ কয়ো কাৰ বংশে ৰাজা ভৈলা পৃথিৱীত কলিৰ প্ৰভাৱৰ দ্বাৰা প্ৰজাবিলাক কি হ'ল দুষ্ট আৰু দম্ভ অহংকাৰী হৈ গ'ল হে ৰাজন সেইকাৰণেই তোমাক মই দ্বাদশ স্কন্ধ ভাগৱত কথা ক'বৰ বাবে আৰম্ভ কৰিছোঁ তুমি শুনা পুছে পৰীক্ষিতে শোক মুনিত সংশয় তাৰপাছত পৰীক্ষিত ৰজাই শোকগুৰুৰ চৰণত প্ৰশ্ন অৰ্পণ কৰিছে যদুবংশ বিভূষণ কৃষ্ণ কৃপাময় সেই শোকগুৰু যদুবংশৰ শিৰোমণি হ'ল কৃষ্ণ বৈকুণ্ঠকক গৈলা পাছে প্ৰচাৰী চৰিত্ৰ তেওঁতো এইখন সংসাৰলৈ আহি ভকতৰ মনোবাঞ্ছা পূৰণ কৰি এই সংসাৰৰ পৰা পুনৰ তেওঁৰ বৈকুণ্ঠ ধাম এই বৈকুণ্ঠ ধামলৈ তেওঁ গতি কৰিলে কয়ো কাৰ বংশে ৰাজা ভৈলা পৃথিৱীত এতিয়া এই পৃথিৱীত কাৰ বংশৰ দ্বাৰা কেনেধৰণে ৰজাই ৰাজত্ব কৰি ৰাজ্য শাসন কৰিছিলে তুমি মোক অকণমান ক'বানে সেই শোকগুৰু তোমাৰ চৰণত আমি এই সেৱা নিবেদন কৰা হৈছে শুইবে যেন যেন ৰাজা দুৰ্ঘূৰ কলিত শুনা সাৱধানে নিৰ্পতিত এহি বুলি সমস্তে বৰ্ণাইলা মুনি ৰাজবংশাৱলী ৰাজন তুমি সোধা প্ৰশ্নৰ উত্তৰ আমি তোমাক প্ৰদান কৰিম তুমি শ্ৰৱণ কৰা সমস্তে বৰ্ণাইলা মুনি ৰাজবংশাৱলী ৰাজবংশাৱলীৰ বিষয়বস্তু শোকগুৰুৱে পৰীক্ষিত ৰাজাৰ আগত প্ৰকাশ কৰিছে এ ৰাম যাৰ বংশে ৰাজা খুয়া ভুঞ্জিবে কমহি যতে কবৰি সজাৰ বংশ থাকে ৰহি পাত্ৰে শুইবে ৰাজা যিটো কাটিয়া ৰাজাক ভূত ভৱিষ্যত কথা কহিলন্ত তাক যাৰ বংশে ৰাজা খুয়া ভুঞ্জীবেক মহি মহি মানে মাটি বা পৃথিৱী বুলি কোৱা হৈছে যাৰ বংশৰ দ্বাৰা সন্তান এই পৃথিৱীত থাকি গৈ ৰাজ্য শাসন কৰিলে কেনে কেনেধৰণে তোমাৰ আগত কোন ৰজাই যতেক বৰিষ যাৰ বা বংশ থাকে ৰহি এই পৃথিৱীত কোন বংশ কিমান দিনলৈকে থাকি গ'ল তোমাৰ আগত মই প্ৰকাশ কৰিম তুমি শুনা এইবুলি শাস্ত্ৰই বৰ্তমান আমাক প্ৰকাশ কৰিছে কৃষ্ণ প্ৰভু সমস্ত আমনি লাগিছে নেকি আগবাঢ়িমনে এ ৰাম কলিত শুইবে কাৱে ও যত যত ৰাজা
এৰিবে আচার ধর্ম পিড়িবে ক প্রজা অসত্য পাতকে রত শুইবে কুদাতা চারিবে মর্যাদা নমানিবে পিতা মাতা। কলিযুগত যিবিলাক ৰজাৰ শাসনত যিমানবিলাক প্ৰজা থাকিব সেই ৰজা আৰু প্ৰজাৰ কি হ'ব, এৰিবে আচাৰ ধৰ্ম পিৰিবে ক প্ৰজা। কলিৰ অত্যাচাৰত ৰজাবিলাকে অধৰ্ম কৰিব আৰু অধৰ্মৰ দ্বাৰা শাসন প্ৰৱৰ্তন কৰাৰ কাৰণে প্ৰজাবিলাকো অধৰ্মী হ'ব। অসত্য পাপী পাপ এই কৰ্মবিলাকত ৰত শুই বেক কুদাতা, প্ৰজাবিলাকে বা ৰজাসকলে অসত্য কথা পালন কৰিব, অসত্য পথ অৱলম্বন কৰিব, পাপ কৰ্ম কৰিবলৈ ভয় নকৰিব আৰু এজনে অন্যজনক এই ৰাম কালে কৰ্ম মিলাই বেক বিষয় উপদেশি লোক শৌক কৃষ্ণ কন্মুখ। শাস্ত্ৰই সিদ্ধান্ত দিলে কালে কৰ্ম মিলাই বেক বিষয়ৰ সুখ, সময়ৰ লগে লগে বিষয়ৰ সুখ ভোগ কৰিবৰ কাৰণে আমি জীৱবিলাকে কি কৰ্ম কৰিব লাগে কি কৰ্ম কৰিব নালাগে সময়ে আমাক নিজে নিজে শিকাই যাব। কিন্তু উপদেশী লোক শৌক কৃষ্ণক সন্মুখ, হে দেহধাৰী জীৱ, তুমি যদি কেনেবাকৈ উপদেশ দিবলৈ সুবিধা পোৱা তেতিয়াহ'লে তুমি এনে উপদেশ প্ৰদান কৰিবা সেই উপদেশ যাতে হয় কেৱল কৃষ্ণমুখী। এতিয়া ইয়াত ক'লে শুইবেক কুদাতা, কুদাতা মানে বেয়া উপদেশ বা বেয়া পৰামৰ্শ যিজনে দিয়ে সেইজনক কুদাতা বুলি কৈছে। এতিয়া কলিযুগত তেনে